नमस्कार स्वागत बजे आसो मुहूर्तल स्टुडिओ मैं रश्मिता गोस्वी एक भयंकर खबर राज्य द्रुतगति बृद्धि पाई लैसे कोरोना संक्रमित लोकर संख्या चौबीस घंटा पांच पचल्लिश जन लोक कोरोना आक्रांत निशा पुनर चार आठ जन लोक कोरोना आक्रांत चीन राज्य कोविड नाइन्टीन आक्रांत संख्या आठ हजार नश पचपन्न बृद्धि एतियाल सुस्थ हुआ रोगर संख्या पांच हजार आठश एक जन बर्तमान चिकित्साधीन होनी हजार एश न जनक रोगी कोविड नाइन्टीन मृत्यु हा लोर संख्या बर्तमान बार जन पुनर्बार जानसर उद्वेगजनक खबर बर्तमान देखने पा गई चौबीस घंटा पांच आठचल्लिश जन कोरोना आक्रांत चीन निशा पुनर्बार चार आठ जन लोक कोरोना आक्रांत चीन राज्य कोविड नाइन्टीन आक्रांत संख्या आठ हजार नश पचपन्न जन बृद्धि पासे इतने सुस्थ हुआ रोगर संख्या पांच हजार आठश एक जन और बर्तमान चिकित्साधीन होनी हजार एश न जन रोगी मुहूर्त ब्रेकिंग न्यूज राज्य द्वितीय विधायक कोरोना आक्रांत बरक्षेत्र विधायक नारायण डेका आक्रांत कोरोना मंगलबार गुवाहाटी स्वाब परीक्षा कर डेका चार दिन असुस्थ हो विधायक डेका जर और गार विषय भुगि विधायक नारायण डेका और इतिम्य शरीर धरा पड़े कोरोनार संक्रमण पुनर्बार जनाओ राज्य द्वितीय विधायक कोरोना आक्रांत बरक्षेत्र विधायक नारायण डेका आक्रांत कोरोना मंगलबार गुवाहाटी स्वाब परीक्षा कर नारायण डेका चार दिन धरी असुस्थ हो विधायक और जर और गार विषय भुगि विधायक नारायण डेका मंगलबार परीक्षार पीछते इतिम्य शरीर कोविड नाइन्टीन पजिटिव चीन द्वितीय जनप्रतिनिधि आक्रांत कोविड नाइन्टीन बरक्षेत्र विधायक नारायण डेका आन एक ब्रेकिंग न्यूज जोराबाट नलत गाखिर पेल मौन प्रतिबाद एकांश गोपालक सब्यस्त श लिटार गाखिर नलत पेलबादी कार्यसूची रूपायण करोराबाटर खेत्री लोक सब्यस्त होबाद लकडाउन उत्पादित गाखिर बिक्री नारीबाद नामिल गोपालक महानगर गाखिर गोपालक प्रवेश निदियात क्षीण होने गोपालक और इतिम्य विगत दिन समूह देखने पा गई है मालीगावते आदि विभिन्न प्रानबाद सब्यस्त करारेंगीटो प्रतिबादी कार्यसूची रूपायण कर अर्थात मात गाखिर पेल बहुसंख्य गोपालक गाखिर व्यवसायी इतिम्य गाखिर बिक्री दिया ना जार फलबाद सब्यस्त कर देखाई एने मौन प्रतिबाद जोराबाट नलत गाखिर पेलबाद एकांश गोपालक श श लिटार गाखिर इतना नलत पेलिया जीतु जोराबाटर खेत्री लोक सब्यस्त करबाद लकडाउन उत्पादित गाखिर बिक्री नारीबाद नाम पड़े गोपालक महानगर गाखिर गाखिर गोपालक प्रवेश निदिया गोपालक क्षुण्ण हो एने उत्पादित गाखिर पेल नलत गुवाहाटी महानगर तक मैं गाखिरखिन बिकात बहुत असुविधा गाखिर बिक ऊलाले प्रशासन आके बाधा दिए मैंने क्या इतना गाखिर बिका माना आज आप गाखिर बिक इतना गाखिरों जो बिक्री नारो तेनाली के बस्तुबाक इ एम आई और बैंक इ एम आई और दाना जोान तो धरीम सीटे आम बहुत असुविधा प्रशासन थाना पर आम बहुत असुविधार सृष्टि कोविड नाइन्टीन जो लकडाउन खबर राज्य कृषिभूमि पुजीपतिक समजा दियार एक भयंकर षड़ राज्य सरकार केबिनेट सिद्धान खिलन जियार कृषिभूमि पुजीपति बनियार हाथ समजा दियार एक आत्मघाती षड़ लिप्त राज्य सरकार
করোনায় বিধ্বস্ত করা অর্থনীতি পুনৰ উদ্ধাৰৰ বাবে উদ্যোগীকৰণৰ নামত ৰাজ্যৰ কৃষিভূমি মুক্ত হস্তে পুঁজিপতি বনিয়াৰ হাতত গতাই দিবলৈ আগবাঢ়িছে ৰাজ্য চৰকাৰ 29 জুনত অনুষ্ঠিত কেবিনেট বৈঠকত জাতি মাটি ভেটি ৰক্ষাৰ শ্লোগান দিয়া চৰকাৰখনে গ্ৰহণ কৰিছে এই সিদ্ধান্ত কেবিনেটৰ সিদ্ধান্ত মতে কৃষিভূমিত উদ্যোগ স্থাপনৰ বাবে এতিয়াৰ পৰা নালাগে চৰকাৰৰ অনুমতি সেলফ ডিক্লেৰেশ্যনৰ জৰিয়তে যিকোনো লোকে কৃষিভূমি স্থাপন কৰিব পাৰিব ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ কেৱল উদ্যোগ বিভাগৰ এখন আবেদন দিয়েই যিকোনো লোকে কৃষিভূমিত উদ্যোগ স্থাপন কৰিব পাৰিব তিনি বছৰলৈ নালাগে কোনো অনুমতি কিয়নো কোনো ধৰণৰ অনুজ্ঞাপত্ৰ নালাগে ইয়াৰ বাবে কৃষিভূমিক উদ্যোগিক ভূমিলৈ ৰূপান্তৰ কৰাৰ বাবেও নালাগে কোনো ধৰণৰ অনুমতি এই সিদ্ধান্তক ঐতিহাসিক আখ্যা দি চৰকাৰে দৰিদ্ৰ উপান্ত আৰু আৰ্থিকভাৱে পিছপৰা কৃষক ৰাইজলৈ মাতি আনিছে অশনি সংকেত ইয়াৰ জৰিয়তে পুঁজিপতি বনিয়া আৰু লাভখোৰ একাংশ ব্যৱসায়ীয়ে অসমৰ কৃষিভূমি দখল কৰাৰ পথ সুগম হৈ পৰিল রাজ্য সরকার এই সিদ্ধান্তর বিরোধিতা করেছে এতিয়া জ্যেষ্ঠ অধিবক্তা নীরজ দত্তও কৃষিভূমি অনুমতি অবিহনে উদ্যোগিক ভূমিলৈ পরিবর্তন করার সিদ্ধান্তর ফলত অসমৰ কৃষকৰ ভূমিত লুলুপ দৃষ্টি থকা পুঁজিপতি আর বহিরাগত বনিয়াসকলে দরিদ্র কৃষকক লোভনীয় টোপ দি অবাধ হারত কৃষিভূমি ক্রয় করার আশঙ্কা ব্যক্ত করেছে জ্যেষ্ঠ অধিবক্তাগৰাকীয়ে এই সিদ্ধান্তৰ ফলত বহিরাগত লোকে উদ্যোগীকরণের নামত কিরঞ্জিয়ার ভূমি কাঢ়ি লৈ যোৱাৰ আশঙ্কা ব্যক্ত করেছে অধিবক্তা নীলয় দত্তই এই কেবিনেট সিদ্ধান্ত কিরঞ্জিয়া বিরোধী আখ্যা দিছে অধিবক্তাগৰাকীয়ে রাজ্য কেবিনেটে কৃষিভূমির উদ্যোগ স্থাপনের বাবে অনুমোদন জানা অধ্যাদেশের তীব্র বিরোধিতা করেছে সদৌ ছাত্র সন্থায় কৃষকর ভূমি হস্তান্তর করবলে দিয়া নহব বলে সকিয়নী আসুর এই অধ্যাদেশ শীঘ্রই বাতিল করবলে সরকার সকিয়নী খিলঞ্জিয়া বিরোধী সিদ্ধান্তর বিরুদ্ধে আজি রাজ্যজুড়ি আসুর প্রতিবাদ রাজ্যজুড়ি আসুয়ে দাহ করব অধ্যাদেশের প্রতিলিপি তিন জুলাই পেট্রোল ডিজেলের মূল্য বৃদ্ধিরও করব প্রতিবাদ আসুর কৃষিভূমিক ঔদ্যোগিক ভূমিলৈ পরিণত করা অধ্যাদেশের যোগেদি খিলঞ্জিয়ার ভূমির অধিকার নিঃশেষ করবলে ওলা সরকারখনে 2019 চনের ডিসেম্বরত অনুষ্ঠিত কেবিনেটত খিলঞ্জিয়ার ভূমির অধিকার সুরক্ষার বাবে দিছিল প্রতিশ্রুতি কা বিরোধী আন্দোলন দমন করার স্বার্থত আন কেবাটাও লোভনীয় প্রস্তাবর লগতে কেবিনেটত খিলঞ্জিয়ার ভূমির অধিকার সুরক্ষার বাবেও প্রস্তাব গ্রহণ করেছিল রাজ্য সরকারখনে খিলঞ্জিয়ার ভূমির অধিকার সুরক্ষার বাবে আইন প্রণয়ন করার প্রস্তাবও গ্রহণ করা হয়েছিল কেবিনেট বৈঠকত বিধানসভার এই বিষয়ে বিধেয়ক উত্থাপন করা হব বলে প্রস্তাব দিয়া হয়েছিল খিলঞ্জিয়ায় খিলঞ্জিয়া হয়ে ভূমি বিক্রি করব পাৰিব এনে এক বিধি প্রস্তুত করার প্রস্তাব রয়েছিল কেবিনেটত কিন্তু করোনা আতঙ্কর ধামখুমিয়াত সকলো বিষয় তল করার বাবেই খিলঞ্জিয়ার ভূমির অধিকারের প্রতিশ্রুতিকো ঘড়িরে মোহারিলে রাজ্য সরকারে মাত্র ছয় মাহর ভিতরতে জাতি মাটি ভিত্তি শ্লোগান দিয়া সরকার পাহরি গল খিলঞ্জিয়ার ভূমির অধিকার করার প্রতিশ্রুতি আৰু আন এগৰাকী অধিবক্তা উপমান্য হাজৰিকা এই মুহূৰ্তত আমাৰ সৈতে ফোনলাইনত সংযুক্ত হৈছে হাজৰিকাক আপোনাক স্বাগতম জনাইছোঁ আৰু চৰকাৰে যেনেধৰণৰ নীতি বৰ্তমান গ্ৰহণ কৰিছে যে কৃষিভূমিক উদ্যোগিক ক্ষেত্ৰলৈ ৰূপান্তৰিত কৰা হ'ব খিলঞ্জিয়াৰ কি লাভ হ'ব বা কি অসুবিধা হ'ব কি অনুভৱ আপোনাৰ এইটো সম্পূৰ্ণভাৱে এইটো কাৰ্য মাধমাৰ এইটো মাৰাত্মক খিলঞ্জিয়াৰ কাৰণে ইয়াতকৈ আৰু মাৰাত্মক স্থিতি হ'ব নোৱাৰে ইতিমধ্যে জাতি মাটি ভেটিৰ শ্লোগানটো কিয় প্ৰাসংগিক আছিলে দুটা বা তিনিবার আমি এইখন সরকার কিয় নির্বাচিত করি এই কারণে করল কিয়নো মধ্য অসম আর নামানি অসম ইতিমধ্যে বাংলাদেশী আগ্রাসনের কবলত আছে লাখ লাখ বিঘা পিজিআর ভূমি আছে বা আমার মানুষ খিলঞ্জিয়া মানুষের পাম খিনি আছে এইবিল আমার হাতের পা গল 4 লাখ হেক্টর বনাঞ্চল 17 লাখ হেক্টর টোটেল আছে তার 4 লাখ হেক্টর তার মানে 4,00,000 বর্গ কিলোমিটার ইতিমধ্যে বেদখলকারী প্রায়ভাগ বাংলাদেশী কবলতে আছে তার উপরও এটা আগ্রাসন আরম্ভ করেছে মধ্য নামানি আর আগবাড়ি গেছিল সেইখিনি সমাধান করাতে কোনো একথা মাতিও উচ্ছেদ করে পেলে শ্রীলঙ্কা গোটাই নিছে সেইটো আসলে জাতি মাতি মেটির মূল মূল শ্লোগানের মূল মানে আর আমাক শ্রীলঙ্কা সুরক্ষিত করব লাগবে সুরক্ষিত এনেকুৱা ধৰণৰ রক্ষা কবচ দিয়া যেমন অরুণাচল নাগাল্যান্ড আছে যে কোনো আমার ভূমি আর এনেকুৱা ধৰণৰ আগ্রাসনও করব নোৱাৰে ক্রয় করব নোৱাৰে যাতে শ্রীলঙ্কা মানুহ সংখ্যালঘু হওয়া বা এইটাই এখন একমাত্র কথার উপায় আসলে তো সেইখিনিও তেওঁলোকে নকৰে আর সেইটো নকৰি পেলাই তেওঁলোকে কা আন্দোলনের সময়ত কিমান মিছলীয়া কিমান প্রবঞ্চক হব পাৰে যে কা আন্দোলনের সময় 21 ডিসেম্বর স্বয়ং কেবিনেটে ডিসিশন লৈছিলে আর তেতিয়া হিমন্ত বিশ্ব শর্মা একদম দাঁতি দি কৈছিলে যে চকু পকায় দাঁতি দি কথা কয় যে তেওঁ কথাবিলাক শিলৰ ৰেখাবিলাক বদলাই থাকে এসপ্তাহ দিনে দিনে বদলাই থাকে
সেই তেনেকুৱা দাঠি দি কৈছিলে যে এইখিনি একদম আমি এনেকুৱা এখন ভূমি হস্তান্তৰ কেৱল খিলঞ্জীয়াৰ মাজত হ'ব, এই প্ৰসংগত আমি এখন আইন আনিম আগন্তুক বিধানসভা অধিৱেশন আৰম্ভ বিধানসভা অধিৱেশনটো পাতি এতিয়া তেওঁলোকে গোপনভাৱে চোৰৰ নিচিনা চোৰৰ নিচিনাকৈ বুলি ক'বলৈ পিঠ এটা কৈ পেলাই জনাই দিছে যে আমি এতিয়া সকলো ধৰণৰ আমাৰ ভূমি কৃষি ভূমি আমি খুলি দিম। তাৰমানে এতিয়া মধ্য আৰু উজনি অসমত যি বাচি থকা খিলঞ্জীয়া হাতৰ ভূমি আছে সেইখিনি বাহিৰৰ মানুহ এটা আহিলে কোনো ধৰণে ক্ৰয় কৰিব পাৰিব, আৰু ক্ৰয় কৰিব পাৰিব আমাৰ আৰু কৃষি ভূমি বচাই ৰখা বা ৰক্ষাক সুৰক্ষিত কৰাৰ এটা মূল লক্ষ্য আছে। কিন্তু কৃষকসকল সাধাৰণতে সহজ সৰল মানুহ, তেওঁলোকৰ সহজে প্ৰলোভন দিব সহজে তেওঁলোকৰ পৰা ভূমি মানুহে লৈ যাব পাৰে কম পইচাটো, তেওঁলোকৰ সেইকাৰণে লৈ যায় কিয়নো তেওঁলোকৰ তাত এইটোৱে জীৱিকাৰ বাহন। সেইকাৰণে 2015 চনত আইন আছে যে এগ্ৰিকালচাৰেল লেণ্ড যে যিখিনি কৃষি ভূমি আছে তাক তাক কোনো ধৰণৰ নন এগ্ৰিকালচাৰেল ইউজত কৰিব নোৱাৰে, সেইখন আইনো নচ্ছেদ কৰিলে কৃষকসকলৰ কৰিলে আৰু লগতে খিলঞ্জীয়াটোৰ কাৰণে মানে এইটো এটা মাধমাৰা এটা দি থৈ গ'ল। ইয়াতে মানে যেতিয়ালৈ যেতিয়া ৰজা ইমান মিছলীয়া হয় ইমান প্ৰবঞ্চক হয় প্ৰজা কেনেকৈ বাচি, আমি এতিয়া খিলঞ্জীয়াৰ কাৰণে এইটো সম্পূৰ্ণ এটা মাধমাৰা, ইয়াতো মইতো নোৱাৰো এইটো আমি বাচিব পাৰিম। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আপুনি, আমি পুনৰ যাওঁ আপোনাৰ কাষলৈ। কিন্তু এই মুহূৰ্তত আন এগৰাকী আমাৰ সংযুক্ত হৈছোঁ আমি কংগ্ৰেছৰ মুখপাত্ৰ কমল মেধি ডাঙৰীয়াৰ সৈতে। মেধি ডাঙৰীয়া স্বাগতম জনাইছোঁ আপোনালৈ। যি দেখিবলৈ পোৱা গৈছে যে নীতি গ্ৰহণ কৰিছে বৰ্তমান ৰাজ্য চৰকাৰ, বিশেষকৈ দেখিবলৈ পোৱা গৈছে যে ডিচেম্বৰত বহুকেইটা প্ৰতিশ্ৰুতি ৰাজ্য চৰকাৰে লৈছিল বা খিলঞ্জীয়াক দিয়া হৈছিল, কিন্তু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে কৃষিভূমিক ঔদ্যোগিক ভূমিলৈ পৰিণত কৰাৰ বাবে আন এক প্ৰস্তাৱ লোৱা হৈছে। কেনেদৰে চাই আপোনালোকে কেনেদৰে গ্ৰহণ কৰিছে বা কেনেধৰণৰ আপোনালোকৰ প্ৰতিক্ৰিয়া এতিয়া ব্যক্ত কৰিব? অসমত এটা দীৰ্ঘদিনীয়া দাবী হ'ল যে অসমত খিলঞ্জীয়াৰ সুৰক্ষা, খিলঞ্জীয়াৰ ৰক্ষা কবচ। আজি অসম আন্দোলনৰ সময়তো 855 গৰাকী শ্বহীদ হৈছিলে, এটা প্ৰধান দাবী আছিলে যে আমাৰ খিলঞ্জীয়াসকল সুৰক্ষিত হ'ব লাগে। কিন্তু খিলঞ্জীয়াৰ সুৰক্ষাৰ কথাটো বাদেই দিয়ক, খিলঞ্জীয়াক ৰক্ষা কবচ দিয়াৰ নামত বিভিন্ন নাটক কৰিলে বিজেপিয়ে, সেইবিলাক বাদেই দিয়ক। এতিয়া শেহতীয়াভাৱে আমাৰ খিলঞ্জীয়া লোকসকলৰ কাৰণে এটা সাংঘাতিক ধৰণৰ এটা মানে ধ্বংসকামী এটা ব্যৱস্থা এইখন চৰকাৰে কৰিবলৈ লৈছে। সেইটো হ'ল যে আমাৰ মাটি, আমাৰ কৃষিভূমি এতিয়া বহিৰাগত বনিয়াৰ হাতত তুলি দিব বিচৰা হৈছে। আজি কৃষিভূমি শ্ৰেণী পৰিৱৰ্তন কৰা গোটেই বিষয়টো লৈ আমি এটা সময়ত যেতিয়া কৃষক মুক্তিত আছিলে এইটো লৈ আমি দীৰ্ঘদিন আন্দোলন কৰিছোঁ। হয়, কংগ্ৰেছৰ দিনতো বহু ক্ষেত্ৰত অবৈধভাৱে এনেকুৱা কাম হৈছিলে, কিন্তু কৃষক মুক্তিকে ধৰি কিছুমান মানে গণ আন্দোলনৰ ফলশ্ৰুতিত কংগ্ৰেছে কিন্তু সেই সময়ত নতুন ধৰণে কিছুমান ব্যৱস্থা গ্ৰহণ কৰিছিল, নতুন ধৰণৰ এখন ভূমি আইন তেওঁলোকে প্ৰণয়ন কৰিবলৈ আগবাঢ়িছিলে। কিন্তু আমি দেখা পালোঁ যে আগৰ চৰকাৰে কৰিব নোৱাৰা, কৰিব নিবিচৰা একেবাৰে নতুন ধৰণৰ, একেবাৰে অসমীয়া জাতি ধ্বংসী এটা সিদ্ধান্ত এইবাৰ সৰ্বানন্দ সোণোৱালে এখন অধ্যাদেশ অনাৰ জৰিয়তে কৰিব বিচাৰিছে। গতিকে অসমীয়া জাতিয়ে এয়া মানি নলয়, সেয়া কংগ্ৰেছ, বিজেপি, এজিপি বুলি কোনো কথা নাই। আমি এজন স্বাভিমানী অসমীয়া হিচাপে কেতিয়াও এই ধৰণৰ ব্যৱস্থা আমি মানি নলওঁ। সেইকাৰণে আমাৰ কথাটো হ'ল, আজি কৰোণা আতংকৰ কাৰণে আজি বিজেপিয়ে ৰাজনীতি মুকলিকে কৰি আছে, আমি বিৰোধীসকল আজি ঘৰৰ ভিতৰত সোমাই আছোঁ, আমাক ঘৰৰ ভিতৰত সোমাই ৰাখিছে। কিন্তু এতিয়া নহ'ব, কৰোণাত মৃত্যু হ'লেও হ'ব, আৰু অসমীয়া জাতি যে মৰিব মাৰিব খুজিছে, অসমীয়া জাতি যে ডিঙিত যে টেটু চেপি ধৰিব খুজিছে, তাৰ বিৰুদ্ধে আমি এতিয়া ৰাজপথলৈ ওলাম। কোনো পৰিস্থিতিৰে আমি এতিয়া ঘৰত সোমাই নাথাকো, আমি ৰাজপথলৈ ওলাম, কোনো পধ্যে অসমীয়া জাতিক আৰু মোক ৰাজ্য চৰকাৰ যি নীতি গ্ৰহণ কৰা হৈছে, ৰাজ্যৰ কৃষিভূমি পুঁজিপতিক চমজাই দিয়াৰ যি ভয়ংকৰ ষড়যন্ত্ৰ, কেনেদৰে কৃষকসকল ক্ষতিগ্ৰস্ত হ'ব আপোনাৰ পৰা আৰু জানিব বিচাৰিছো এই সন্দৰ্ভত। আমি পুনৰ সংযোগটো স্থাপন কৰিম, কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে ৰাজ্য চৰকাৰে যি যেনেধৰণৰ নীতি গ্ৰহণ কৰিছে, পুঁজিপতিক চমজাই দিয়াৰ এক ভয়ংকৰ ষড়যন্ত্ৰ ৰাজ্য চৰকাৰে যি হাতত লৈছে তাক লৈ এতিয়া বিভিন্নজনে এনেদৰে কঠোৰ সমালোচনা কৰা পৰিলক্ষিত হৈছে। কেবিনেট সিদ্ধান্ত লৈ খিলঞ্জীয়া কৃষিভূমি পুঁজিপতি বনিয়াৰ হাতত চমজাই দিয়াৰ যেন এক আত্মঘাতী ষড়যন্ত্ৰ লৈছে ৰাজ্য চৰকাৰে, আৰু এই ৰাজ্য চৰকাৰে লোৱা এই ষড়যন্ত্ৰ বিভিন্নজনে ইতিমধ্যে গৰিহণা দিছে। আৰু ইতিমধ্যে কংগ্ৰেছেও ক্ষুৰধাৰ সমালোচনা কৰিছে, কৃষিভূমি ঔদ্যোগিক ভূমি হলে বৃদ্ধি হ'ব পাৰে মাটিৰ খাজনা, কি কি সিদ্ধান্ত লোৱাৰ ফলত কেনেধৰণৰ বিপদ আহিব পাৰে, পানীৰ দৰত কৃষিভূমি কিনি ল'ব পাৰে পুঁজিপতিয়ে, এনেধৰণৰ লোকচানৰ সন্মুখীন হ'ব পাৰে কৃষকসকল, খিলঞ্জীয়া ভূমিৰ অধিকাৰ সম্পূৰ্ণ নাইকিয়া হৈ পৰিব চৰকাৰে যদি এই কেবিনেটৰ সিদ্ধান্ত গ্ৰহণ কৰে, ঘৰতেই ঘৰি হ'ব খিলঞ্জীয়াই মাটি হেৰুৱাব, লেণ্ড প্ৰিমিয়াম দিব নালাগে উদ্যোগীসকলে,
উদ্যোগী সকলের বাবে হেজেন আসলতে রাজ্য সরকার এইবোৰ নীতি গ্রহণ কৰিছে রাজ হেরুয়া বফলত রাজ্য সরকারে তিনিটা বছৰৰ যেটো কোনো ধৰণৰ অনুমতি লব নালাগিব যে কোনো প্ৰকাৰ মাটিয়ে উদ্যোগীকৰণৰ নামত কিনিব পাৰিব খেতি মাটি বস্তি মাটি বাৰি সকলো ধৰণৰ মাটি কিনিব পাৰিব উদ্যোগপতি অৰ্থাৎ পুঁজিপতি কৃষি ভূমি উদ্যোগী ভূমি হলে বৃদ্ধি হ'ব পাৰে মাটিৰ খাজনা বৃদ্ধি হৈ যাব পাৰে কৃষি ভূমি উদ্যোগী ভূমি হৈ গলে বৃদ্ধি হ'ব পাৰে মাটিৰ খাজনা লগতে বিভিন্ন সমস্যা আহিব পাৰে কৃষকসকলে পানীৰ দৰ তেওঁলোকে পুঁজিপতিয়ে তেওঁলোকৰ পৰা এইসমূহ মাটি ক্ৰয় কৰিব পাৰিব আমি পুনৰ যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক গুঞ্জন কলিতাৰ সৈতে গুঞ্জন এইসমূহ যি দেখিবলৈ পোৱা গৈছে যে যদি আত্মঘাতী যি ষড়যন্ত্ৰ ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে বিভিন্ন ধৰণে কিন্তু কৃষকসকল বৰ্তমান ক্ষতিগ্ৰস্ত হ'বলৈ গৈ আছে যদি তেওঁলোকে এই সিদ্ধান্ত লয় বৰ্তমানো আচলতে কিছু দুখৰ হৈ পৰিছে কোন কোন অঞ্চল সাঙুৰি লোৱা হ'ব সেইখনৰ জানিব পৰা হোৱা নাই যদিও এই সিদ্ধান্তই কিন্তু বিভিন্নজনে এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে গুঞ্জন চাওক আপুনি যিটো কৈছে যে পানীৰ দৰত মাটি ক্ৰয় কৰিব পাৰিব কৃষকৰ ভূমি ক্ৰয় কৰিব পাৰিব আৰু তাত উদ্যোগ স্থাপন কৰিব পাৰিব এই আশংকা এতিয়া সকলোৱে উত্থাপন কৰিছে বিশেষকৈ বিৰোধী দল কংগ্ৰেছে এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া ব্যক্ত কৰি কৈছে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াও কৈছে যে পানীৰ দৰত কৃষকৰ মাটি পুঁজিপতিয়ে ক্ৰয় কৰিব আৰু তাৰ মুনাফা তেওঁলোকে গ্ৰহণ কৰিব আনফালে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই কৈছে যে গ্ৰাম্য অৰ্থনীতিক ই প্ৰভাৱান্বিত কৰিব কৃষকসকলক প্ৰভাৱান্বিত কৰিব কাৰণ অসমৰ অধিকাংশ মানুহৰ হাততে নিজৰ মাটি নাই বেলেগৰ মাটিত বহুতে আধি কৰি খায় আৰু নিজৰ মাটি যদি তেওঁলোকৰ আছে সেইখিনি যদি পুঁজিপতিয়ে কম দামত বা মুনাফা লাভৰ বাবে তেওঁলোকৰ পৰা সংগ্ৰহ কৰিলে তেতিয়াহ'লে নিঃসন্দেহে কৃষকৰ তাত প্ৰভাৱ পৰিব আৰু সদৌ অসম ছাত্ৰ সন্থাইও ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছে আজি গুৱাহাটীত যিহেতু লকডাউন চলি আছে গুৱাহাটীত বাদ দি ৰাজ্যজুৰি কেবিনেটৰ প্ৰতিলিপি সদৌ অসম ছাত্ৰ সন্থাই দাহ কৰিব লগতে আন আন যিসমূহ বিশেষ ব্যক্তি আছে আপুনি যিটো ক'লে যে ইয়াৰ ফলত মাটিৰ খাজানা বৃদ্ধি হ'ব আৰু খাজানা যদি বৃদ্ধি হয় ইয়াৰ প্ৰভাৱ কিন্তু আনৰ ওচৰত নপৰে যিসমূহ গৰাকী বা জনসাধাৰণৰ ওপৰত ইয়াৰ প্ৰভাৱটো পৰিব গতিকে ইয়াৰ উত্তৰ দি বিজেপিৰ সভাপতি ৰঞ্জিত দাসে ইতিমধ্যে কৈছে যে চৰকাৰে গ্ৰহণ কৰা এই সিদ্ধান্তৰ ফলত যি আগতে ৰঙা পেচৰ ৰঙা ফিটাৰ মেৰ পেচ বুলি আমি কৈছিলোঁ ফাইলতে আবদ্ধ হৈ থাকে ইখন টেবুলৰ পৰা সিখনলৈকে ফাইল যায় সেইসমূহ প্ৰক্ৰিয়া নাইকিয়া হৈ যাব ফাইলৰ কোনো ধৰণৰ প্ৰক্ৰিয়া নাথাকিব বুলি বিজেপিৰ সভাপতি ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে মন্তব্য কৰিছে চন্দ্ৰমোহন পাটোৱাৰীয়ে ইতিমধ্যে টুইটাৰ যোগেও কৈছে তেওঁ সংবাদ মাধ্যমকো সম্বোধন কৰি সেইদিনাখন সিদ্ধান্ত লোৱাৰ কথা কৈছে কিন্তু এতিয়াও সিদ্ধান্তসমূহত তাত কি কি দফা আছে কি কি মই ৰাতিপুৱা যেনেধৰণে কৈছিলোঁ যে ইয়াত ট্ৰাইবেল বেল্ট ব্লকসমূহ সন্নিৱিষ্ট হ'বনে বাহিৰ হ'ব আন আন কি ইয়াত নীতি নিৰ্দেশনা থাকিব কি কৰিব পাৰিব কি কৰিব নোৱাৰিব সেই সবিশেষ দফাসমূহ কিন্তু এতিয়াও ৰাজ্যপালৰ তাতে আছে যিটো ৰাজ্যপালৰ অনুমোদনৰ বাবে ৰাজভৱনলৈকে গৈছে এতিয়াও ৰাজভৱনতে আছে পাপৰি হয় গুঞ্জন আৰু দেখিবলৈ পোৱা গৈছে যে 2019 বৰ্ষৰ ডিচেম্বৰত যেতিয়া আচলতে কা বিৰোধী আন্দোলন চলি আছিল ৰাজ্য চৰকাৰে বহুকেইটা প্ৰস্তাৱ লৈছিল মাটি ভেটি সুৰক্ষাৰ বাবে বহুকেইটা প্ৰস্তাৱ গ্ৰহণ কৰিছিল কিন্তু তাৰপিছতে পুনৰবাৰ এয়া মাটি ভেটি বৰ্তমান বনিয়াকে কটাবলৈ ওলাইছে ৰাজ্য চৰকাৰ যাক লৈ এতিয়া আপুনি জনাইছে যে আছুৱে গুৱাহাটীক এৰি বাকী বিভিন্ন প্ৰান্তত ইতিমধ্যে এই প্ৰতিবাদ সাব্যস্ত কৰিব কংগ্ৰেছেও কিন্তু প্ৰতিবাদ গ্ৰহণ কৰিব তেওঁলোকে ইতিমধ্যে এই কথা ব্যক্ত কৰিছে চাওক বিজেপি চৰকাৰক বিশেষকৈ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াক এই সম্পৰ্কে প্ৰতিক্ৰিয়া ল'লে তেওঁ প্ৰসংগ টানি আনে কাৰ প্ৰসংগটো কাৰণ কাৰ সময়ত তেওঁ এটা কথা উদ্ধৃতি দি কয় কাৰ আন্দোলনৰ কথা যে কা আন্দোলনৰ ফলত অসম যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে যথেষ্ট পিছুৱাই গৈছে বুলি বিজেপিয়েও ইতিমধ্যে তেওঁলোকে কেইবাবাৰো তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে গতিকে কা আন্দোলনে তেওঁলোকৰ পিছুৱাই লৈ গৈছে কিন্তু এই ক্ষেত্ৰত আন আন দল সংগঠন বিৰোধীয়ে এটা প্ৰশ্নই তেওঁলোক প্ৰতিক্ৰিয়া তেওঁলোকক জনাই যে তেনে পৰিস্থিতি উদ্ভৱ কৰিবলৈ তেনে আন্দোলনৰ সৃষ্টি কৰিবলৈ বাধ্য কোনে কৰাইছে এনেধৰণৰ বিভিন্ন বাক বিতণ্ডা চলি আছে আৰু এতিয়াও চৰকাৰে গ্ৰহণ কৰা সিদ্ধান্তৰ বিপৰীতে জাঙোৰ খাই উঠিছে দল সংগঠন ব্যক্তিবিশেষে আৰু সকলোৱে একেমুখে এই নীতিক সকলোৱে বিৰোধিতা কৰিছে কিন্তু চৰকাৰৰ বা শাসক দলৰ এটাই মত যে এই সিদ্ধান্তৰ ফলত বহু কাম সহজ হৈ পৰিব ৰঙা পিটাৰ মেৰ পেচ আঁতৰিব আৰু বহু কথাই এতিয়া সহজ হৈ পৰিব বুলি তেওঁলোকে মন্তব্য কৰিছে বাৰু
রশ্মিতা জগগুঞ্জ ধন্যবাদ জনাইছো বহু কথা সহজ হৈ পৰা বিশেষ কৈ অসমীয়া খিলঞ্জিয়া সকলৰ বাবে আজি এনে বিপদ মাতি আনিছে ৰাজ্য চৰকাৰে এনে ধৰণে বিভিন্ন জনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে পানীৰ দৰ যদি কৃষি ভূমি অন পুঁজিপতিয়া কিনিলে তেতিয়া হলে অসমৰ খিলঞ্জিয়াৰ মাটি ভেটি কি হ'ব যিখন চৰকাৰে ইতিমধ্যে মাটি ভেটি সুৰক্ষাৰ কথা বারবাৰ ঘোষণা কৰিছে ডিসেম্বৰ মাহত তেওঁলোকে যথেষ্ট বহুকেইটা আঁচনি গ্ৰহণ কৰিছিল বা প্ৰস্তাৱ গ্ৰহণ কৰিছিল কিন্তু সেই প্ৰস্তাৱ গ্ৰহণ কৰাৰ পিছত বৰ্তমান সময়ত যি আন এক প্ৰস্তাৱ গ্ৰহণ কৰিছে সেয়া চন্দ্ৰমোহন পাটোৱাৰীয়ে নিজৰ টুইটযোগে সদৰি কৰিছে তাক লৈ এতিয়া বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে পুঁজিপতিয়ে খিলঞ্জীয়া ভূমিৰ অধিকাৰ সম্পূৰ্ণ আচলতে তেওঁলোকে লৈ পৰিব খিলঞ্জীয়া ভূমিৰ অধিকাৰ সম্পূৰ্ণ নাইকিয়া হৈ পৰিব খিলঞ্জীয়া ঘৰতেই অঘৰি হ'ব তাক লৈ এতিয়া বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে যে কিয় চৰকাৰখনে এনে হঠকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে লেণ্ড প্ৰিমিয়াম দিব নালাগে উদ্যোগীসকলে যাৰ ফলত এতিয়া ৰাজহ হেৰুৱাব ৰাজ্য চৰকাৰে যিকোনো প্ৰকাৰৰ মাটিয়ে উদ্যোগীকৰণৰ নামত কিনিব পাৰিব খেতি মাটি বস্তি মাটি বাৰী সকলো ধৰণৰ মাটি কিনিব পাৰিব কৃষিভূমি উদ্যোগিক ভূমি হৈ গ'লে বৃদ্ধি হ'ব পাৰে মাটিৰ খাজনা যাৰ ফল সমগ্ৰ অসমৰ যিসকল কৃষক আছে বা তেওঁলোকে ভুগিব লাগিব খাজনা বৃদ্ধি হ'লে ৰাম টাঙোন পৰিব সৰ্বসাধাৰণৰ মূৰত এই সন্দৰ্ভত খবৰ এবাৰ থাকিব কিন্তু